ৰঙৰ পৰ্বো সমস্তে চাহি বসন্ত উৎসৱৰে সমসে প্ৰায়তঃ ৰঙৰে বুড়ি ৰহঁতে কিন্তু এই ৰং আপোনাৰ ঘৰৰ চটা কান্থৰে লাগিলে ছড়াইক বহুত কষ্ট হে হোলীনা সৰি যায় কিন্তু এহ ৰং ছ বহুত কষ্ট কৰিবকু পৰে কিন্তু আপোনাক আমি এপি কিছু টিপছ জানাইবু যা দ্বাৰা আপোনাৰ নিজ ঘৰৰ চাটা কান্থৰু হোলী ৰং দূৰ কৰি পাৰিব ତେବେ ଆସନ୍ତୁ ଜାଣିବା କ'ଣ ସେହି ଟିପ୍ସ ଯଦି ଆପଣଙ୍କ ଘର ଚଟାଣରେ ଶୁଖିଲା ରଙ୍ଗ ପଡ଼ିଛି ତେବେ ଏହାକୁ ଏକାଠି କରିନିଅନ୍ତୁ ତାପରେ ବେକିଂ ସୋଡ଼ା ଏବଂ ପାଣିରେ ଏକ ପେଷ୍ଟ ତିଆରି କରନ୍ତୁ ଏବେ ଯେଉଁଠି ହୋଲି ଦାଗ କିମ୍ବା ରଙ୍ଗ ଲାଗିଛି ସେହି ସ୍ଥାନରେ କିଛି ସମୟ ଏହି ପେଷ୍ଟକୁ ଲଗାଇ ରଖନ୍ତୁ ଏହା ଶୁଖିଯିବା ପରେ କପଡ଼ାରେ ଭଲ ଭାବେ ପୋଛି ଦିଅନ୍ତୁ অল্প লাগিয়ে দাগ কু সফা সর্ফ নেই ব্রশ সাহায্যে ঘসি ঘসি সফা করে পারে যে রঙ লাগিথিব সেই স্থানের অল্প গরম পানি পকাই সফা এহা অতি আরামে সফা হই যায় সেইপর কান্থে লাগিথিবা রঙ দাগ দূর পাই। বেকিং সোডা ও পাঁি ব্যবহার করি পারিবে। ব্যুরো রিপোর্ট এএনএস ওড়িয়া